আল্টিমেট সব একে অকমান ইনগ্রেডিয়েন্টস টু বেলেগ মানে অলপ মেমো খুঁটি লৈছে সিক্রেট মশলাও দিয়ে ন আপনি প্রথমে কলে সিক্রেট টু নকও ন প্রাইস টু নো দিলো প্রাইস টু মেম কিমান হবো সো হাই ফ্রেন্ডস ওয়েলকাম ব্যাক টু আন্ডার ভিডিও জ্যাজ ব্লগ আকোটা ভিডিও লৈ আপনার মাজত আজি আসলে একদম বেলেগ একটা বস্তু দেখাবলে গৈ আছো স্ট্রিট ফুড হয় কিন্তু সবরে ফেভারিট হয় আর সেটা কি হয় মানে দেখাই দিছো এয়া চাও এইটা হয়েছে স্প্রাইল পটেটো মানে যে ভাইরাল হয়ে আছে সোশ্যাল মিডিয়াত আর এইটাই বস্তু মানে আজি আসলে আপনার দেখাম এখন এখন স্টল মানে যোরহাটত এনেকা ধরনের করেছে আর খুব ভাল লাগবে আপনাদের প্রথমে দেখাই লো বলো দেরি নকি পটাপট ভিডিওটা আরম্ভ করে দিও মানে একদম যদি ভাইরাল মানে আজিয়া বর্তমান ট্রেন্ডিং চলি আছে সেইটা হয়েছে এয়া চাও খাই আছে এইটা হয়েছে স্প্রাইল পটেটো এনেকা আর বর্তমান এখন শপ মানে এনেকা ধরনের স্ট্রিট ফুড এটা মানে দুইও মানে খুলিছে প্রথমে নামটা সুদি লম দুইকে অকান আগবাড়ি নাম নমস্কার মোৰ নাম মঞ্জিত বৰা আৰু আপোনাৰ নমস্কাৰ মোৰ নাম পিংকি শইকীয়া আচ্ছা আৰু দুয়ো মানে ধুনীয়াকৈ এতিয়া খুলিছে বৰ্তমান কিন্তু শেষেই হৈ গ'ল শেষ ন এতিয়া আজি বৰ্তমান শেষ হ'ল আজি শেষ হৈ গ'ল কি কাষ্টমাৰ হৈ গৈছে হয় হয় আমাৰ ষ্টিক কম আছিলে আমাৰ আজি হয় হয় আৰু লাষ্ট এটা পালোঁ আৰু মই মানে টেষ্টটো কৰি দেখুৱাম কিন্তু প্ৰথমে এওঁলোকক সুধি লৈছে কেইদিন হ'ল আপোনালোক আমাৰ আজি কালিৰ পৰা ষ্টাৰ্ট কৰিছে কালিৰ পৰা ষ্টাৰ্ট কৰিছে এতিয়া মানে আচলতে যোৰহাটত আপোনালোকে যদি আহে এতিয়া যোৰহাটতো এই বস্তুটো এভেইলেবল হ'লে আৰু বৰ ধুনীয়াকৈ এখন এনেকৈ আউটলেট খুলি দিছে এম ডি স্কোয়াৰ পটেটো বুলি আৰু এনেকুৱা ধৰণৰ খুব ধুনীয়াকৈ আউটলেট আৰু বিশেষ ভাল কথা মানে দুয়ো হাজবেণ্ড ৱাইফ হয়নে নহয় একদম ধুনীয়াকৈ খুলিছে ক'ত ঘৰ আপোনালোকে আমাৰ যোৰহাট চাৰিগাঁও চাৰিগাঁও আচ্ছা কেনেকুৱা ৰেছপঞ্চ পাইছে এতিয়া বৰ্তমান মানে দুদিন মানে আমাৰ দুদিন হৈছে ভালেই আৰু ধৰক আজি মালে নাইকিয়া হৈ গৈছে ধৰক হয় হয় কালিও ভাল হয় আৰু মেম কেনেকুৱা লাগিছে আপোনাৰ কেনেকুৱা লাগিছে ভাল লাগিছে অলপ ভাইৰেল হয়নে নহয় এই বস্তুটো ভাইৰেল হয়নে মানুহেও ভাল পায় ন আৰু সৰু ল'ৰা ছোৱালীৰ পৰা সকলো মানুহে ভাল পায় আৰু এনেকুৱা ধৰণৰ মই বনোৱাটো দেখুৱাব নোৱাৰো যিহেতুকে চব গেছেছ অফ হ'ল মানে ষ্টিক নাই ন ষ্টিক ষ্টিক নাই আৰু যোৰহাটৰ একদম আপোনালোকে চাব একদম যিটো আপোনালোকৰ গান্ধী পাৰ্ক মানে এইখন এতিয়া আছে মই আন্ধাৰ হৈছে কিন্তু গান্ধী পাৰ্কৰ একদম সমুখে সমুখে তেওঁলোকে লগায় ইয়াতে লগায় নে বেলেগ জেগাতে লগায় অঁ এইপিনেও লগায় আচ্ছা এই ওচৰতে পাই যাব মানে তো বহুত বহুত ভাল লাগিছে কিন্তু আৰু এনেকৈ আপোনালোকে আগবাঢ়ি গৈ থাকক বহুত ভাল ৰেছপঞ্চো পাব দেই আমাৰ ফালৰ পৰা আপোনালোকক শুভকামনা দিছোঁ দেই সকলো আহিব লাগে আৰু হয় হয় সকলো যাব নালাগে যোৱাতে পাব একদম ঠিক ক'লে গুৱাহাটী গুৱাহাটী যাব নালাগে হয়নে দাদা গুৱাহাটী যাব নালাগে এতিয়া যোৰহাটতে এভেইলেবল হ'ব এনেই এই বস্তুটো খুব ফেভৰেট ন মানুহৰ কাৰণে কালি ভাল আহিছিলে কালি আহিছিলে ভাল ন আজি আহিছোঁ বুধবাৰ না টেষ্টটো কৰিব পালে হয় হয় এতিয়া আমিও অকণমান টেষ্টটো কৰি আপোনাক দেখুৱাই দিছোঁ এনেকুৱা ধৰণৰ যিটো একদম পূৰা ভাইৰেল চলি আছে এতিয়া ছ'চিয়েল মিডিয়াত এতিয়া আপোনালোকে কিন্তু বেলেগ জেগা যাব নালাগে একদম যোৰহাটতে আপোনালোকে ধুনীয়াকৈ এই বস্তুটো পাই যাব আৰু নামটো মই প্ৰথমে দেখুৱাই দিছোঁ নামটো হৈছে এম ডি এম ডি নহয় জানো এম ডি স্পাইৰেল পটেটো ষ্টিক বুলি এনেকুৱা ধৰণৰ ধুনীয়াকৈ আউটলেট খুলিছে আৰু বহুত ভাল লাগিছে অকণমান খাই পেলাই টেষ্টটো কৰি চাই লওঁ খুব ধুনীয়া টেষ্টত এই বস্তুটো আৰু আল্টিমেট চব একে অকণমান ইনগ্ৰিডিয়েণ্টছটো বেলেগ মানে অলপ মেমো সুধি লৈছে চিক্ৰেট মচলাও দিয়ে ন আপুনি প্ৰথমে ক'লে চিক্ৰেটটো নকওঁ ন আমি অকণমান এতিয়া প্লেইন দি আছোঁ হয় হয় দিয়া নাই আৰু মানে হয় হয় অলপ বেলেগ কৰিব তাৰমানে চ' বহুত ভাল লাগিছে দেই থেংক ইউ ভেৰি মাছ আৰু প্ৰাইচটো নুসুধিলোঁ প্ৰাইচটো মেম কিমান হ'ব ফৰ্টি ফৰ্টি প্লেইন ফৰ্টি আৰু বেলেগো আছে এতিয়া বৰ্তমান ফৰ্টি নাই এতিয়া বৰ্তমান ফৰ্টি চলি আছে আৰু ঠিক আছে অঁ চিজটো নাই সেইটো কাৰণে চ' আহিব আপোনালোকো এনেকুৱা ধৰণৰ ষ্টিক যদি খাবলগীয়া আছে যোৰহাটত একদম ধুনীয়াকৈ আপোনালোকে এনেকুৱা এখন ধুনীয়া আউটলেট আপোনালোকে পাই যাব চ' ভিডিঅ'টো বেছি ডাঙৰ নকৰোঁ কিন্তু আপোনালোকক অকণমান আহিবলৈ অনুৰোধ জনাম এনেকুৱা ধৰণৰ ধুনীয়াকৈ আউটলেট খুলিছে আৰু এতিয়া মানে এইটো এটা আপোনালোকৰ ফেভৰেট আৰু ভালো পাব চবেই চ' ভিডিঅ'টো ইয়াতে সামৰি দিছোঁ দেই থেংক ইউ ভেৰি মাছ বাই বাই আনটি ভিডিঅ'ত আপোনালোকক নিশ্চয় লগ পাম টাটা এইও মানে গুৱাহাটী নহয় আকৌ এইখন যোৰহাট হয় আৰু দুয়ো দেখিছে হাজবেণ্ড ৱাইফ যোৰহাটত আহক